বিদায় ভাড়াঘর বিদায় কজা মই যেটো ভাবিছিলো সেইটোকে হল এতিয়া ইয়াত এটা শোকাকুল পৰিবেশৰ সৃষ্টি হব কান্দোনৰ ৰুল উঠিব চকু পানীৰে এখন নৈ বৈ যাব মোক 30 টকা এটা দিয়ক লোকেলটো খাবৰ কাৰণে আই মোৰ পকেটত জি আছে লৈ হয় হয় আমাৰ ওচৰ গাঁওখনত কি হ'ল গম পাইনে নাই বোৱাৰী এজনী আছিলে এনেই শহুৰ শাহুৰেকক সেৱা কৰিয়ে থাকে মিঠা মাত দিয়ে থাকে কিন্তু এদিন কি কৰিলে গম পাইনে নাই ঘৰৰ সা সম্পত্তিবোৰৰ নিজে মালিক হবলে বুলি দিলে নহয় চাহত বিহ মিহলে দেউতাই আমাক হানিমুনলৈ যাবলৈ পাৰ্মিশ্যন দিছে কি দেউতাই পাৰ্মিশ্যন দি দিলে আৰে বুঢ়াক কেনেকে পঠালা ভাই কলো আৰু আচলতে মানে দেউতা আৰু মই বহুত ভালটো তেনেহলে কওকচোন হিন্দী এটা ধৰি লওক আপুনি হোটেল এখনত সোমালে আপোনাৰ দৈ খাবলৈ মন গ'ল আপুনি কি বুলি বিচাৰিব মই এনেও দৈ খাই বেয়া পাওঁ নহয় সন্ধ্যা আপুনি ভাল পাই নে বেয়া পাই মই সোধা নাই নহয় বিচাৰকচোন দৈ ধৰ এনেকে কম আৰু এই দৈ লৈ আও আও ই তেনেকে ক'লে সি কি আনিব একো ঠিক নাই দৈ বুলি ক'লে কিটো বুজি পাব আচ্ছা ইংৰাজীতে কওকচোন ভাতৰ লগত কি কি পাম খাবলে মানে হোটেলতো আমি তেনেকৈ ক'ব লাগিব ন ক'ব লাগিব কি কথা আছে কৈ দিম ধৰা মই এনেকুৱা ধৰণে কৈ দিম যে হোৱাট ডিছ ইয়াত উইথ ৰাইচ ভাল ভাল পাম এনেকুৱাকৈ কৈ দিম আৰু তেনেকৈ ক'লে কেনেকৈ হ'ব কিয় নহ'ব নেকি কেলে নহ'ব অকণমানটো দুই এটা অসমীয়া লগাবই লাগিব ন তেতিয়াহে আমাৰ অসমীয়া গিৰিটো প্ৰকাশ পাব আচ্ছা শুনা এনেকে হলেচোন চীনৰ মানুহবোৰ কলেও যাবই নোৱাৰিলেহেঁতেন মই লোকৰ কথা নাজানো দেই মই লাজ পাবলৈ যাব নোৱাৰো শুনক না দেউতাই ঠিকেই কৈছে বুজিছে যোৱাটো কেনচেল শুনা কিনো কথা কৈছা ঐ শুনাচোন মানে শুনকচোন মানে যদি কোনোবা হিন্দী বা ইংৰাজী ভালকে ক'ব পৰা মানুহ হয় নহয় তেতিয়া মই হানিমুনলৈ যাম কিন্তু দেই শুনা ঐ কি বকিছে তাৰমানে যিকোনো হিন্দী ইংৰাজী ভালকে জনা মানুহৰ লগতে গুচি যাব হানিমুন পাগল নেকি অ সন্ধ্যা সন্ধ্যা মা কিবা কৰি আছে নেকি তুমিহে হেৰা কাম নকৰি এইখন ঘৰত বহি থাকিবলৈ সময় ক'তহে অ ঠিক কথা কৈছে মোকো ঘৰত কৈছিলে নহয় মানুহটো নায়েই কাম বনো নাই আৰু মাকজনী গাভৰু হৈয়ে আছে গতিকে তোৰ কাম বন নাথাকিব কিন্তু ইয়াত আহি দেখিছো ইমান কাম হেৰা তোমাৰ কি কামহে ইয়াত যিখিনি কাম কৰিব লগা থাকে বেছিভাগ দেখোন মই আৰু অৰ্চনাই কৰোঁ অৱশ্যে এটা কথা মই বাহিৰলৈ গ'লে তুমি গোটেই ঘৰখনৰ দায়িত্ব ল'ব লাগিব বাহিৰলৈ মানে ক'ৰবাত যাব তীৰ্থ ভ্ৰমণ কৰিবলৈ যাম অসমৰ বাহিৰত আপুনি বাহিৰলৈ যাব পাৰিব জানো কিয় মই কিয় অসমৰ বাহিৰলৈ যাব নোৱাৰিম নহয় মানে বাহিৰলৈ যাবলৈ হেনো হিন্দী বা ইংৰাজী ভালকে জানিব লাগে নহ'লে হেনো সমস্যাত পৰিব লগা হয় সেইটো হয় কিন্তু তুমি মোক কি বুলি ভাবিছা কোৱাচোন মই কমলা শৌকা ধৰা হয় বুজিছা তিনিবাৰকে মুম্বাইলৈ মই অকলে অহা যোৱা কৰিছো অকলে মুম্বাইখন মই ঘূৰি ফুৰিছো তাৰমানে আপুনি ইংৰাজী ক'ব জানে ইংৰাজী মানে হেৰি ইংৰাজী ইংৰাজী মানে কওঁ কিন্তু মানে কি জানা ইংৰাজী মানে ইংৰাজীটো মোৰ মানে অকণমান হাই লেভেলৰ সেইকাৰণে চবেই বুজি নাপায় হিন্দী মই বঢ়িয়া কওঁ হিন্দীও জানে ই আমাৰ এখেতে ইংৰাজীও নাজানে হিন্দীও ভালকৈ ক'ব নাজানে সেইকাৰণেহে আমাৰ ফুৰিবলৈ যোৱাটো কেনচেল হ'ল সেইটো নহয় বুজা সি মানে একোটা ভালকৈ নিশিকিলে মানে ঘৰতে সোমাই থাকে যে অকল মোৰ আৰু ভনীয়েকৰ লগত কাজিয়া কৰি থাকোঁতেই গ'ল বৰ ঘৰ গুণা হ'ল বুজা মোক সোধা তুমি হিন্দী কি সুধিব লগা আছে মই মানে এখেতক সুধিছিলোঁ ৰিক্সাত গৈ আছে নামিব লাগে ক'ৰবাত কি বুলি ক'ব তেতিয়া এখেতে যিটো ক'লে সেইটো নহয় নহয় কিবা নামেগা হয় জানো হেৰি মানে গিৰেগা নহয় জানো মই মানে এবাৰ ৰিক্সাত যাওঁতে ৰিক্সাৱালাটোক তেনেকৈ ক'লোঁ ৰিক্সাৱালাটোৱে নাহি গিৰেগা অ' নাহি গিৰেগা অ' বুলি কৈ আৰু স্পীডতহে চলাই দিলে মই পিটিককে জাপ মাৰি দিলোঁ তেতিয়াহে নামিব পাৰিছোঁ নহয় মানে কি জানা ৰুক বুলি কৈ ল'ব লাগে প্ৰথমতে তাৰপিছত তুমি গিৰেগা নামেগা যি কৰা কৰি থাকিব লাগে মানে কি অকণমান টেঙৰ হ'ব লাগে বুজিছা নাই অকণমান টেঙৰ হ'লেই হৈ যায় যেনে ধৰা তুমি এখন হোটেললৈ ধৰা এনেকৈ তুমি সোমাই গৈছা হা তোমাৰ চাহ খাবলৈ মন গৈছে অই চাহ বুলি কৈ দিলে হৈ গ'ল হা বচ আৰু তাত ইংৰাজীত তেনেকুৱাই ইংৰাজীত তুমি থেংক ইউ য়েছ অ'কে ইয়া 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 গিফ্টি সেইবিলাক কৈ দিলে হৈ যাব বাকীবোৰ ইমান ইমান দৰকাৰে নাই এইটো বাকীবোৰ ক'লেহে খেলি মেলি ওমা আপুনি দেখোন ইমান পণ্ডিত মই গমেই পোৱা নাছিলোঁ নহয় ওমা আপুনি আমাৰ লগতে ওলাওক হানিমুনলৈ তেতিয়া আৰু চিন্তা নাই নহ'লে এখেতক লৈ মই অকলে যাব নোৱাৰোঁ দেই
মু কৰবা দেই থৈ আহিব ওমা বাদ দিওক দি থব মন যাবলে ষাঠি বছৰহে যায় আপুনি এতিয়াও ডেকা হৈ আছে অলপমান ক্ষীণ হোৱা হলে ই আপোনাকে মোকে বায়েক ভনীয়েক বুলি ক'লেহেঁতেন ঠিক কৈছা তুমি একদম ঠিক কথা কৈছা ঠিক আছে তোমালোকৰ লগত যাব লগা হলে যাম আৰু কি বৰ ডাঙৰ কথা থেংক ইউ মা এইজনীহে মোৰ আচল বোৱাৰী বৰ বেছি শকত নহয় মই অকণমান অকণমান কিনালেই হৈ যাব এইজনে সেইজন হয়নে ভাব বাহাদুৰ হয় এইজনে সেইজন কি হল কক পিছে তই এনেকৈ কাম কৰি আছ যে কথাটো কি মানে কি আৰু বহুত লেতেৰা হৈছে যে সেইকাৰণে চফা কৰি আছো কি কৰিব আৰু নিজৰ ঘৰে দিয়কচোন এইখন পিছে তোৰ যোৱাটো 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 যাম কিন্তু এতিয়া নাযাওঁ মানে কি আৰু বাহঁতে মোক জোৰ কৰি ৰাখিলে মই গুচি গ'লে বোলে তেওঁলোকে মনত বৰ কষ্ট পাব কি কৰিব আৰু উপায়টো নাই মানুহৰ মৰমবোৰক আৰু মই ওলায়ো কৰিব নোৱাৰো বিয়াত মৰমতে কাম কৰিব দিছে কেইমাহৰ ভাড়া দিয়া নাই হে ভাড়া দিয়া নাই কাৰণে চাগে তোক কামত লগাইছে কাকতি খিনিবলৈ মোৰ বাকী আছে হে কাকতি ভিনীহেৰে থোৰে পইচা এৰি দিব ঔৰি ইমানবোৰ কথা জানেই যদি মোক সুধি আছে কিয় হে মোৰ বিদায়ৰ মুহূৰ্তটো যে ইমান বেদনাদায়ক হ'ব মই কেতিয়াও ভবাই নাছিলো হেৰৌ পইচা বুজিছ পইচা এই পইচাৰ কাৰণে মানুহে দিনে ৰাতিয়ে কষ্ট কৰিছে দুৰ্নীতি কেলেংকাৰী হুলস্থুল চোৰ ডকাইত মাৰপিট এইবোৰ চব পইচাৰ বাবে সেইহেন পইচা এৰি তোক পূজা কৰিব হে অৱশ্যে তই ভাল কাম কৰা হলেও বেলেগ কথা আছিল বোলে ল'ৰাটো ভাল কাম বন নকৰিলে কি হ'ল ভাল ল'ৰা দে পইচাকেইটা এৰি দিছো যা অ সেই দিশেৰেও তই মস্ত এটা শূন্য ও বৰা মোৰ কথা আপুনি ইমান বেয়াকে ভাবিলে কিয় বেয়া ভাবিম বাৰু তোৰ বেয়াটো ভবা নাই নিজৰ ভালটো ভাবিছো এটা কাম কৰিবিচোন মোৰ ঘৰলৈ এপাক যাবিচোন পিছফালে গোটেইখন লেতেৰা হৈছে হাবি হৈছে ভালকে এবাৰ চাফ চিকুণ কৰি থৈ আহিবি 280 টকাটো মাৰা যাব বেগটোও লৈ আহিবি এনেও মোৰ কাৰণে সেইডাল ভালুকৰ খাঙি হৈছে যাম সকলোৱে ধাৰ মাৰি থৈ যাম কাৰো ধাৰ নাখাওঁ আচলতে এই দীপকক আজিলৈকে কোনেও চিনিয়ে নাপালে অ ইয়াত ধাৰ খাই মই মোৰ মধ্য গৰু মৰাৰ বদনাম নকৰো জয় আই মধ্য গৰু মৰা ও বৰা ভিতৰলৈ যায় যদি মোক কিবা এটা খাবলৈ দিবলৈ ক'ব এনেকৈ ভোকত মই কাম কৰি থাকিব নোৱাৰো নহয় হয়নে ভোক লাগিছে হ'ব দে কম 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 বাৰু কাম কৰ কাম কৰ তই ভাবিছিলি সকলোকে ঠগাই মেলি ইয়াৰ পৰা পলাই গুচি যাম কোনে কিডাল কৰিব ভাড়া ঘৰৰ মালিকে এই পইচা থোৰে এৰি দিব ঐ কৰ কৰ কাম কৰ ঐ এই কুঁহিয়াৰডাল নাকাটিবি আকৌ আৰু জোৰ নাই খঙতে ইমান জোৰ দিছ ধাৰ আছে নাই সেইখন ভাঙিলে ডাবল ঘৰ ভাড়া দিব লাগিব এদিন বেছিকৈ কাম কৰিব লাগিব বুজিছ নে নাই কাকতি ভিনীহেৰক চিনি পোৱা নাই চৰকাৰীভাৱে কিবা এটা ব্যৱস্থা কৰিব পাৰি কিন্তু ঢেৰ মানুহ যাব নহয় মিছামিছি অশান্তি হব কাজিয়াও লাগিব পাৰে তাৰমানে যাবই কিয় নাযাম
ওহ না তুমি কাক গুরুত্ব দিব লাগে কাক গুরুত্ব দিছা সো মোর উপরতে কথা কোত যাও কোত না যাও এটো মার কথা নহয় তো ও কি কাট সিটিয়া লড়াও এটো মার কথা তেনে কব পাই নেকি মাক ধন্যবাদে দিব লাগে আমার লগত যে যাবলে উলাইছে বিস ফার্ম ভাড়াঘর আগবঢ়াইছে বিস ফার্মৰ টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ ইউনিবিক কুকিজ হকিন্স অপায়ে 25 ৰুপিস কা টুথব্ৰাছ মুফ 65 ৰুপিস কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাসৰ পহলি ঝলক কৰে খুবসুৰত আছৰ এয়াৰটেল প্ৰিপেইড প্ৰমিস 448ত সকলো পোৱা যাব হৰলিক্স লোটাস হোৱাইট গ্লো ডৰিটছ আৰু প্লাটিনা কম্পৰ্টেক থেকেছনি খোৱানি হেত আৰা সাহ কাপ দিয়া আৰু মিঠাই লৈ আহিবা অ কাকতি ভালে আছে আছো আৰু বুজে আই সাহু নালাগে মিঠাই নালাগে ও হেই নহয় সাহ বাকিছে যদি আপুনি নেখা মই খাম বহুত ঘূৰি আহিছো বুজিছে আরে এখন কি ভকতিয়া ধৰমশালা বুলি ভাবিছে নেকি আপুনি মোৰ কামত ঘূৰি ফুৰিছিল নেকি মই আপোনাক ঘূৰি ফুৰিবলৈ ফৰমাইচ দিছিলোঁ নেকি আপোনাৰ মই ধাৰ খাই থৈছোঁ নেকি যেতিয়া তেতিয়া আহিব চাহ ভাত হয়নে বহুত কথা কৈ দিলে বাৰু আপুনি কথাবোৰ মুখেৰে কৈছে নে অন্তৰৰ পৰা কৈছে যদি ছিৰিয়াছলি কৈছে কৈ দিয়ক মই এতিয়াই যামগৈ অ যাওকৈ মই কিবা আপোনাক হাতে ভৰিয়ে ধৰি ৰাখিছোঁ নেকি ঠিক আছে বহি থাকক চুপচাপ বেছি লেভেল নেদেখুৱাব হে চাহে হ'ব দিয়ক মেকুৰীয়ে খোৱা কুকুৰে মুখ দিয়া বুলি খৰচ এটা ধৰি ল'ম দিয়ক হেৰি কাকতি যিয়েই নকওক গাত নেলাগে খোৱাটো খামেই সেইটো খবলা ঘৰ চাফাই কৰা কামত লগাইছে ভালে কৰিছে সিহঁতে আমাৰ পইচাবোৰ এনেই অহা বুলি ভাবে শুনক খোৱাটোৱে দিব কিন্তু অ আচল কথাটো ক'বলৈ পাহৰিয়ে আছো নহয় হাৰা দুকাপ চাহ দিবা বুজিছা আৰু মিঠাই এটামান আছে নেকি আধা আধা কৰি দিবা কওক আচল কথাটো কওক আপুনি বহুত ঘূৰি ফুৰি আহিলোঁ বুলি ক'লে আচল কথাটো মানে সেই তীৰ্থ ভ্ৰমণৰ কথাটো আপুনি অকলে তীৰ্থ ভ্ৰমণলৈ যাব তেৰিকা অকলে কিয় যামহে অকলে হোৱাহেঁতেন কেতিয়াবাই গ'লোহেঁতেন তেনেহ'লে ট্ৰেভেল এজেঞ্চি কেইটামানৰ লগত কথা পাতি আহিছোঁ কেইবাটাও ঘূৰিলোঁ চাৰিটা বুকিং কৰি থৈ আহিছোঁ কাশী বৃন্দাবন মথুৰা গয়া নহ'লে সলনিও কৰিব পাৰিম আচ্ছা কি আৰে আপুনি ঠিক কৰি থৈ আহিলে অঁ মই এক কথাৰ মানুহ গায়পতি 11,000 টকাকে আচ্ছা চাৰিটা বুকিং কৰিলে বাই দা ৱে বিয়নি যদি না যায় যাব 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 কিহ না যাব হে মই কথা পাতিম নহয় আপুনি চিন্তাই নকৰিব বুজিছে চৰকাৰীভাৱে কিবা এটা ব্যৱস্থা কৰিব পাৰি কিন্তু ঢেৰ মানুহ যাব নহয় মিছামিছি অশান্তি হ'ব কাজিয়াও লাগিব পাৰে তাৰ মানে যাবই ৱা কিয় না যাম এনেই কথা পাতিছো নেকি জানো আমাৰ এওঁক মই ভালদৰে সোধাই নাই নহয় অৱশ্যে তেওঁ উলিয়াইছিল আকৌ মোনে আপত্তি কৰিবলৈ আছেই শুনক মই মোৰ কাম কৰিলোঁ এতিয়া আপুনি আপোনাৰ লেঠালু থলিবোৰ মাৰক হেৰি ভ্ৰমণলৈ গ'লে অলপ ফ্ৰী মাইণ্ড লৈ যাব লাগে ঠিকেই মই এওঁৰ লগত কথাখিনি পাতি চাওঁ এওঁৰে মোৰে পৰিব 22,000 আৰু বিয়নিৰ খৰচটোতো আপুনি দিব মই ক'ৰ পৰা দিম কি জানো আপুনি ক'ৰ পৰা দিয়ে আপুনিহে লগ ধৰিছে অৰে বিয়নিয়ে যে নিদিয়ে সেইটো খাটাং আৰু আপোনাৰ আপোনাৰ প্ৰেষ্টিজৰ কথা আছে বৰাদেউ কিন্তু 11,000 তেৰিকা মাত্ৰ 11,000 দি দিব না কিবা এটা কৰি আপুনি বহক চাহৰ কি হ'ল মই চাওঁ 11,000 চে ৰাস্তাততো আৰু খৰচ আছেই বৰ গৰম লাগিছে দেখোন হে ভগৱান মাও যাব কি মাও যাব এতিয়া আমাৰ লগত অ যাব এতিয়া অন্তত আমি একদম নিশ্চিন্ত হৈ যাব পাৰিম একদম টেনচন নাই অহন্দা তুমি বলিয়া হৈছা নেকি কোৱাচোন মা আমাৰ লগত কেনেকৈ যাব বাৰু কি কেনেকৈ যাব আমি যেনেকৈ যাওঁ তেনেকৈ যাব আকৌ মাক কিবা কুচ তুলি নিব নালাগে নহয় ঐ বলিয়া হৈছা নেকি তুমি মূৰটোত আছে কি তোমাৰ হেৰি মূৰত ধৰি কথা নক'ব দেই মূৰত ধৰি কথা ক'লে কিন্তু মোৰ বহুত খং উঠে কাকো সহ্য নকৰোঁ ডাঙৰ সৰু একো নাচাওঁ চবকে গালি পাৰি দিম অ' সন্ধা তুমি আচলতে একদম কথাটো বুজা নাই অ' চোৱা কথাটো বুজিবলৈ চেষ্টা কৰা ঐ হানিমুনত লগত কোনো নাযায় অ' আৰে গ'লে যেনিবা কিনো অপৰাধটো হ'ল ক'ত লিখা আছে যাব নোৱাৰিব বুলি অন্য কোনো নহয় নহয় মাহে যাব চাওক মা গ'লে আমি একদম বিপদত নপৰোঁ মুম্বাই আৰু গোৱা মুম্বাইত তোমাৰ দপদপনি পিটিককে ৰাস্তা উলিয়াই দিব চব আৰু গোৱাটো বিপদত নপৰোঁ
তার মানে তোমালোক কত যাবা অলরেডি ঠিক করলে অ মানে মা গোয়ালয় নাই যোয়া যে ও না ও না ও না তুমি কাক গুরুত্ব দিব লাগে কাক গুরুত্ব দিছাস মোর উপরতে কথা কত যাও কত না যাও এটো মার কথা না হয়তো ও কি কাট সিটিয়া লড়াও এটো মার কথা তেনেক কব পাই নেকি মাক ধন্যবাদে দিব লাগে আমার লগত যে যাবলে উলাইছে তেরি মার কথা ইয়াত কোর পর আহিব কোয়াসুন সব মোর কথা মোর কথাটো বুঝিবলে চেষ্টা করা না বুঝি পাইছা নহয় তুমি মই কো বুঝিবলে নাই ফাইনাল মা গলেহে মই যাম মই নহলে আপোনাৰ লগত না যাও হয় নেকি হেতুৱে কলা তো হব দিয়া যোৱা তুমি মায়ে তুমি যত যোৱা যোৱা মই না যাও হল তো না যাও দরকার হলে মায়ে ময়ে যাম তথাপি তো মই আপোনাৰ লগত গৈ লাজ পাব নোৱাৰো হয় নি যোৱা যোৱা মায়ে তুমি যত যোৱা যোৱা মোৰ যদি মন যায় দেউতাকে লগত লৈ হনিমুন গুচি যাম হেই বেয়া লাগিছে দেই তোমাক কব পাহৰিছো বুঝা পুরীর টুরর বরাদে টিকেট কাটিলে পুরি কিহৰ টুর আরে তীর্থ ভ্রমণ পুরি গয়া জগন্নাথ মথুরা এইবিলাক হক দিয়ক মানুহ তো অকলে থাকে অকমান গৈ আহক দিয়ক ভালে হব কি অকলে থাকে যাব দিয়ক আরা সারিতা টিকেট কাটিছে সারিতা টিকট কার কারণে কি কার ভাবে আরা তুমিয়ে যাম বুলি কোৱা নাছিলা তীর্থ ভ্রমণ লৈ অ কৈছিলু কিন্তু প্রোগ্রামটা অকন হলনি কৰিব লগা হৈছে মানে অলপ বেলেগ ধৰণে বনাব লগা হৈছে প্রোগ্রামটো আৰা প্রোগ্রাম হলনি কৰিছা মোক তো কমছে কম কব লাগে সারিতা টিকেট বুক কৰিছে বৰাদেউক এতিয়া মই কি বুলি কম বৰাদেউক কব আপোনাৰ মন নাই বুলি কব বুইছে এ পিছত যদি আমাৰ দুইটাকে যোৱা দেখে বেয়া নাপাব নেকি ও গলে হে বেয়া পাব আপুনি তো নাযায় মই অকলে হে যাম মইতো বৰাদেউৰ লগত অকলে যাব নোৱাৰো গতিকে বৰাদেউক গম পাব দিয়ক বুজি পাব মই না যাও তুমি যাবা তুমি গলে বড়া না যায় বড়ার লগত মই আরা তুমি কলৈ যাবা কার লগত যাবা মই মানে ভাবিছো মানে মই ভাবিছো নহয় বুয়ারিয়ে কৈছে বুয়ারি হত লগত যাম ফুরি বলে মানে হিহতে হিন্দিও না জানে ইংরাজিও না জানে তো মই গলে অসুবিধা না পায় আৰু মই কৈছো বলো বেছি ঠাই লব না লাগে দুখন ঠাই লব মুম্বাই আৰু গোয়া মুম্বাই তো মোৰ দপ্ত পনিয়ে একো অসুবিধাই না পায় গোয়ালে অবশ্যই মই যোৱা নাই কিন্তু হব পাৰিম আরা তুমি লোড়া বুয়ারির লগত যাবা আরা তোমার লাজ লাগা নাই ওই ইয়াত লাজ লাগি বলে কিটো আছে লড়াটোর লগত নিজৰ লড়াটোর লগত লাজ লাগে নেকি কিবা পয়সা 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 কোনে দিব পয়সা মানে মোৰ হাতত 40,000 মান আছে হেতু দিম বাকিখিনি আপুনি দিব মই নিদু এক পয়সা মই নিদু আও মো ঘৰ ৰখিয়া কৰি থৈ তোমালোকে ফুৰিবলে যাবা হেৰি এই বয়সত মানুহে ৰখিয়াৰ কামেই পায় গম পাই নাই আপোনাৰ কিমান বয়স হল হা চাকৰি ৰিটায়াৰ কৰিবলৈ কেইবছৰনো আছে না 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 বৰাদেৱে ইতিমধ্যে টিকেট বুক কৰিলে তুমি যলৈ যোৱা গৈ থাকিবা মুঠতে মই তীৰ্থলৈ যামি বৰা মই আৰু বিয়নী বিয়নীৰ সকলো খৰচ বহন কৰিম মই কি ক'লে তই কি ক'লে আপুনি কি ক'লে বিয়নীৰ লগত আপুনি তীৰ্থলৈ যাব আপোনাৰ লাজ লগা নাই এ নিজে যে ল'ৰা বোৱাৰীৰ লগত যাবা লাজ নোপোৱা মই কিয় লাজ পাব লাগে মুঠতে মই যামি এটা টিকেট খালী আছে চুবুৰী যাকে পাওঁ তাকে পকেটত ভৰাই লৈ যাম কি ক'লে আপুনি কি ক'লে তীর্থলে যায় হ্যাঁ কেনেকে যায় ময়ো চাই লম আপনাক কেস করে দিম মই আপনার উপর মোর উপর শারীরিক মানসিক অত্যাচার করে কারোবার লগত কিবা সম্পর্ক আছে হে বলি দি দিম এ বাদ দিয়া হে মই পুলিশের মাঝে থাকুতেও চকলেট উলিয়াই খাম তুমি জি করা করে থাকিবা আরো কোনো কথা নাই মই যোৱাটো ফাইনাল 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 গুড নাইট ঘর উতি যায় কাহি বাতি
ভাতৰ সৰু পানী তুতি যায় সিজে কৰো হাই হাই আসি বৰু পাই না বিছনাৰ ওপৰত সেল মাছে জপিয়া সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়াঘর আগবহালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস ইউনিবিক কুকিজ হকিন্স অপাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডাইনোসর পহলি ঝলক করে খুবসুরত আসর এয়ারটেল প্রিপেড প্রমিস 448 সকলো পাওয়া যাব হরলিক্স লোটাস হোয়াইট গ্লো ডোরিটস আর প্লাটিনা কমফোর্টেক থেকে সরি খানি হেড